ব্যস্ত রাজপথত টকাৰ বৰষুণ, টকা বুটলিবলৈ হেতা ওপৰা মানুহৰ, টকাৰ বৰষুণ দেখি সৃষ্টি হয় যানজঁটৰ। কৰ পৰা পৰিল ইমান টকা, কোনে পেলাইছে এই টকাখিনি আৰু কিয়? টকা অৰ্জন কৰাটো ইমান সহজ জানো যে কোনোবাই এনেকৈ টকাৰ অপব্যৱহাৰ কৰিব? ছ'চিয়েল মিডিয়াত এই ঘটনাৰ কেইবাটাও ভিডিঅ' ভাইৰেল হৈছে। উৰণীয়া সেতুৰ ওপৰত এইবাৰ মন কৰক এই ব্যক্তিজনক। ব্লেজাৰ পিন্ধি অহা ব্যক্তিজনে ভৰাই আনিছে মোনাত টকা, ডিঙিত ওলমাই আনিছে এটা ঘড়ী, ঘড়ীত সময় প্ৰায় 11 বাজিছে আৰু ব্যক্তিজনে উৰণীয়া সেতুৰ ওপৰৰ পৰা টকাখিনি তললৈ দলিয়াইছে। কিহৰ দুখত বা কিহৰ সুখত ব্যক্তিজনে এই কাণ্ড কৰিছে তাকে লৈ সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এই দৃশ্যটো বেংগালুৰুৰ কে আৰ মাৰ্কেটৰ। ব্যক্তিজন এজন প্ৰাক্তন কাবাডী খেলুৱৈ বুলিও জানিব পৰা গৈছে। দহটকীয়া নোটবোৰ কিয় তেওঁ এনেদৰে পেলাইছে সেয়া আৰক্ষীৰ তদন্তৰ পিছতহে ওলাই পৰিব। কিন্তু এটা কথা ঠিক যে এই টকাৰ বৰষুণ দেখি একাংশ দুখীয়াৰ মুখত কিছু হাঁহি বিৰিঙাও পৰিলক্ষিত হয়। নিউজ ডেস্ক, টাইম 8।